डिब्रुगढ़ मराणत आरक्षी जालत पड़े पाँच जुआरी ढेमेसी कलालुर गाँव आरक्षी अभियान जुआ खेल व्यवहित छः ड्राइसो जब्द कर पाँच मोबाइल नगद 9030 टका जब्द करते धित जुआरी বিতুপন ফুকন বিশ্বজিৎ গগৈ ৰাজীৱ কলিতা ধৃত আন দুই জুৱাৰী আব্দুল হুসেন আৰু আহিদুর রহমান অসি তেওঁ গম পালে যে ধেমেচি এলেকাত খেল এখন চলি আছে লগে লগে আমি আমাৰ পাৰ্টিটো গুচি গ'ল গৈ তাত মানে আমি যিটো কললৈ গাঁও আছে তাত মানে গম পাইছে যে তাত খেল এখন চলি আছে কিন্তু আমাৰ পুলিচৰ গাড়ী দেখা পাই তেওঁলোকে পলাই দিলে পলাই দিয়াৰ কাৰণে আমি তেওঁলোকক আমি আমাৰ মানুহখিনি যিখিনি গৈছিলে তেওঁলোকক মানে অলপ পিছা কৰিলে পিছত তেওঁলোকক এপ্ৰিহেণ্ড কৰিলে পাঁচজন মানুহক এপ্ৰিহেণ্ড কৰিছে আৰু এপ্ৰিহেণ্ড কৰি পেলাই তেওঁলোকক মানে খেল যোগাৰলৈকে আনিলে তাৰ সেই খেলত য'ত খেলি আছিলে তাত কিছুমান খেলৰ নথি পত্ৰ পোৱা গৈছে।